মুহূৰ্তত ৰকিবুল হুছেনে যি অভিলেখ ৰচনা কৰি তেওঁ আহি এই ধুবুৰীৰ ভোটগ্ৰহণ কেন্দ্ৰত আহি উপস্থিত হৈছে দেখিছে ইয়াত ৰকিবুল হুছেইন জিন্দাবাদ ধনীৰে মুখৰিত হৈছে এই ধুবুৰী ভোটগ্ৰহণ কেন্দ্ৰৰ বাহিৰত আৰু আমি আমাৰ দৰ্শকক জনাব বিচাৰিছোঁ যে সাত লাখ দহ হাজাৰ ফুটৰ এই পৰ্যন্ত অগ্ৰগতি লাভ কৰি আছে চামগুৰি সমষ্টিৰ পাঁচবাৰৰ বিধায়ক তথা বিৰোধী উপদলপতি ৰকিবুল হুছেইন আৰু তেখেত প্ৰাক্তন মন্ত্ৰী তেখেতে জয়লাভৰ পিছত এয়া প্ৰথমবাৰলৈ ধুবুৰী ভোটগ্ৰহণ কেন্দ্ৰৰ আচলতে আহিছে পোনপটীয়া সম্প্ৰচাৰত আমি নিযুক্তি অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাই আছো যে সাত লাখ দহ হাজাৰ ভোটত যিধৰণে অভিলেখ ৰচনা কৰি জয়লাভৰ পিছত তেখেতে প্ৰথমতে মই ধুবুৰীবাসী ৰাইজ ধুবুৰী লোকসভা সমষ্টিৰ প্ৰতিজন নাগৰিকক ধন্যবাদ কৃতজ্ঞতা আৰু সুক্ৰিয়ায় কৰিছো যে তেওঁলোকে মোৰ ওপৰত বিশ্বাস ৰাখিছে কংগ্ৰেছ দলৰ প্ৰতি তেওঁলোকে সমৰ্থন দেখাইছে তাৰ বাবে মোৰ অন্তঃস্থলীৰ পৰা কংগ্ৰেছ দলৰ ফালৰ পৰা আমি ধুবুৰীৰ প্ৰতিজন নাগৰিকক ধন্যবাদ কৃতজ্ঞতা আৰু স্বক্ৰিয়া আদায় কৰিছোঁ আজি আপোনালোকৰ এতিয়ালৈকে আনুষ্ঠানিকভাৱে ৰিজাল্ট ডিক্লেয়াৰ কৰা নাই ৰিজাল্ট ডিক্লেয়াৰ কৰাৰ পাছত আপোনালোকৰ যোগেদি মই আমাৰ কথাখিনি আপোনালোকৰ যোগেদি ৰাইজক জনাম কিন্তু এই সময়খিনিতে মই কংগ্ৰেছ কৰ্মীসকলক বিশেষকৈ ইয়াৰ বিধায়কসকলক জিলা কংগ্ৰেছৰ লোকসকলক মোৰ যুৱ কংগ্ৰেছ এন এছ ৱাই মহিলা কংগ্ৰেছ সেৱা দল বা মাইনৰিটি ডিপাৰ্টমেণ্ট বা আমাৰ মিডিয়া চেলৰ সকলোকে মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ তেওঁলোকৰ আশা শুদিয়া প্ৰচেষ্টাৰ ফলত আজি এটা ৰেকৰ্ড সংখ্যক ভোটাৰত আমি জিকাৰ পথত আজি আগবাঢ়িছোঁ আজি আপোনালোকক মই ক'বলৈ পাই সুখী হৈছোঁ যে আজি গোটেই ভাৰতবৰ্ষতে আমাৰ কুশাসনৰ অন্ত পৰিব ঠিক তেনেদৰে ধুবুৰীটো মই যিটো কৈছিলোঁ সেই কথাখিনি ৰাইজে বিশ্বাসত ল'লে আৰু বিশ্বাসত লৈ ৰাইজে ৰাইজে আমাক সমৰ্থন কৰিছে সেইকাৰণে মই জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো শ্ৰেণীৰ ৰাইজক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ যোৱা তিনিটা মাহ ৰোজা আছিল ৰমজান আছিল ভোকৰ পিহাসে আমাক সকলোৱে সমৰ্থন কৰিছিল কষ্ট কৰিছিল ইয়াৰ খেতিয়কসকল ইয়াৰ স্থানীয় ৰাইজসকল বিভিন্ন খাতি খোৱা লোকসকল কনষ্ট্ৰাকশ্যনৰ কামত লাগি থকা লোকসকল ইয়াৰ যুৱকসকল মহিলাসকল বৃদ্ধসকল শিক্ষকসকল ইয়াৰ উকিলসকল মই সকলোকে ধন্যবাদ কৃতজ্ঞতা আৰু স্বকীয়া আদায় কৰিছোঁ যিসকলে ভোট দিছে সেইসকলকো মই ধন্যবাদ জনাইছোঁ যিসকলে মোক ভোট দিয়া নাই সেই লোকসকলকো মই ধন্যবাদ জনাইছোঁ ইয়াৰ নাগৰিকসকল সমগ্ৰ সমগ্ৰ ধুবুৰীৰ নাগৰিকসকলক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু আশা ৰাখিছোঁ যে তেওঁলোকৰ যি কাৰণে বিশ্বাসত ৰাখি আমাৰ কথাবিলাক মানি তেওঁলোকে আমাক সমৰ্থন কৰিছে সেই কথাবিলাক যাতে আমি পালন কৰিব পাৰোঁ তাৰ কাৰণে ইয়াৰ পৰৱৰ্তী সময়ত আপোনালোকৰ যোগেদি ৰাইজৰ লগত কথা পাতি পালন কৰাৰ বাবে মই দৃঢ় সংকল্পবদ্ধ হৈছোঁ আজিৰ এই সময়ত যিহেতু আনুষ্ঠানিকভাৱে ৰিজাল্ট ডিক্লেয়াৰ কৰা নাই মই ইয়াতকৈ আৰু বেছি কথা ক'ব খোজা নাই ইয়াৰ পিছতে আপোনালোকে লগত কথা পাতি মই কেনেধৰণে পৰিকল্পনাৰে আগবাঢ়িম সেই কথাখিনি আপোনালোকৰ লগত মই কথা পাতিম অভিলেখৰ লগতে তাত গৌৰৱ গগৈ ডাঙৰীয়াও জয়লাভ কৰিলে গগৈ ডাঙৰীয়াৰ বিজয় মানে দুহেজাৰ ছাব্বিছত কংগ্ৰেছৰ নেতৃত্বত অসমত চৰকাৰ এই সময়খিনিত মই আপোনালোক আমাৰ ইয়াত ভূপেন বৰা ডাঙৰীয়া মই সভাপতি গৌৰৱ গগৈ ডাঙৰীয়া লুৰিণজ্যোতি গগৈ অখিল গগৈ ডাঙৰীয়া যিসকল বিৰোধী ঐক্য মঞ্চৰ লোকে আমাক ইয়াত সহায় কৰিলে সেইসকলকো ধন্যবাদ জনাইছোঁ আজি প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া নগাঁৱত জিকিবা বুলি মই আগতেই কৈছিলোঁ আপোনালোকে চাওক কৰিমগঞ্জতো আমি জিকি আছোঁ আৰু বাকীকেইটাত বিভিন্ন ধৰণেৰে ফাইট হৈ আছে আজি ভাৰতবৰ্ষত কংগ্ৰেছৰ নেতৃত্বত বিৰোধী ঐক্য মঞ্চৰ চৰকাৰ হোৱাত পথত আগবাঢ়িছে আৰু সেইকাৰণে ৰাইজৰ মুখত আজি সঁচা হাঁহি আপোনালোকে দেখিবলৈ পাইছে আজি কিছুমান কথা মই নকওঁ যিবিলাক দলৰ কোনো লাহে লাহে ৰাইজে পাহৰিব বিচাৰিছে আমাৰ মুখত সেই কথাবিলাক আনি আকৌ ৰাইজক মনত পেলোৱাৰ কথা নাহে ৰাইজে কেতিয়া আমি খুব আমি খুব নম্ৰভাৱে ভদ্ৰভাৱে ৰাইজৰ লগত থাকি কোনো ধৰণৰ উচ্চ বাহ্য নকৰাকৈ ৰাইজৰ সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত আমি আগভাগ ল'ব লাগে আজি আমি ভূতক লৈ ব্যস্ত হৈ আছোঁ এই সময়খিনি এজন বেমাৰী মই খবৰ পাইছোঁ ৰহা টুলে টুলগেটত বিভিন্ন ধৰণে বিপদত পৰিছে কাৰণ আজিৰ তাৰিখত টুলগেটৰ পইচা দুগুণ কিমান বঢ়াই দিছে লাইটৰ বিল বঢ়াই দিছে একফালে বৰষুণৰ পানী ঘৰত সোমাই গৈছে একফালে খাবলৈ পানী নাই বিজুলী বাতিৰ বিজুলীৰ মাচুল আজি বঢ়াই দিছে আনফালে ঘৰত লাইন নাই গতিকে বিভিন্ন সমস্যাই মানুহক আগুৰি ধৰিছে লগতে মই সেইকাৰণে কৈছোঁ যে ভোটৰ লগতে এম পি ক'ত হ'ল সেইটোৰ লগতে ৰাইজৰ সমস্যাৰ বিষয়ৰ বিষয়েও যাতে অকণমান স্পেচ পাওঁ ক'বৰ কাৰণে তাৰ কাৰণে আপোনালোকৰ যোগেদি মই চেনেলবিলাককো অনুৰোধ কৰিছোঁ আজি এনেকুৱা কথা নক'ব যিবিলাক কথাই ৰাইজৰ সিদ্ধান্তৰ বিপৰীতে যায় ৰাইজে যি সিদ্ধান্ত দিছে মই আখৰে আখৰে পালন কৰিম এনেধৰণে আমি ৰকিবুলুছেন ডাঙৰীয়া তেখেতে যথেষ্ট উৎফুল্লিত আৰু তেখেতে কৈছে যে আজি আমি নীতিবাচক কোনো ধৰণৰ আকাত পাৰোঁ আমি পোনপটীয়া সম্প্ৰচাৰত এনেধৰণে দেখুৱালো জয়লাভৰ পিছতে ৰকিবুলুচেন ডাঙৰীয়া চামগুৰি সমষ্টিৰ পাঁচবাৰৰ বিধায়ক তেখেত আহি উপস্থিত হৈছিলে আৰু তেখেত সাংসদ হিচাপে আজি বিপুল ভোটত তেওঁ জয়লাভ কৰিছে